আৰু গাইছ অকণমান ওয়েট কৰি দিয়া, তোমালোকৰ মৰমৰ টেঙাদা, তোমালোকৰ লিজেণ্ড দাদাক পুৰা ধুনীয়া কৰি এক্সপ'জ কৰি আছোঁ। ছোৱালীৰ লগত তেওঁৰ কেনেকুৱা ব্যৱহাৰ, কেনেকুৱা কি কৰে ছোৱালীৰ লগত, গোটেইখিনি পুৰা প্ৰুফ দি কেনে তোমালোকৰ আগত দেখুৱাই আছোঁ। তাৰ গোটেই এই স্ক্ৰীনশ্বটখন চোৱা আৰু অকণমান দেৰি ৱেইট কৰি দিয়া, পুৰা ভালদৰে ফালিম এইবাৰ।